নমস্কাৰ প্ৰিয় বন্ধুসকল এই আমাৰ সমুদ্ৰ পাৰা গোবৰ্ধন পাৰা শিৱ মন্দিৰৰ দীপাৱলী উৎসৱ উদযাপনৰ প্ৰস্তুতি চলি আছে আপোনালোকক দেখুৱাই আছো পোহৰ উৎসৱ দীপাৱলী এই দীপাৱলীক পোহৰাই তোলাৰ সম্পূৰ্ণ প্ৰস্তুতি চলাইছে গোবৰ্ধন পাৰা শিৱ মন্দিৰ তথা সমুদ্ৰ পাৰাবাসীয়ে 2022 গুচি চাকিৰে পোহৰাই উঠিব গোবৰ্ধন পাৰা শিৱ মন্দিৰৰ পাকৰি অহাকালি সন্ধিয়া ঠিক 6 বজাৰ লগে লগে আৰু 8 বজাৰ পৰা নাগাৰা নাম প্ৰদৰ্শন কৰিব মহেশ ডেকা আৰু সন্দীপ আটোৱাৰী সেয়েহে আপোনালোক সকলোৰে উপস্থিতি মোৰ ফালৰ পৰা কামনা কৰিলোঁ আৰু আপোনালোক উপস্থিত থাকি এই উৎসৱটি সাফল্যমণ্ডিত কৰাত সহায় কৰে যেন এইফালে গীত বনাই আছে নাম আছে এইফালে নাম আৰু আগত আদৰিছো গেট বনাই আছে ভাল ভাল বঢ়িয়া অভিনন্দা অভিনন্দা লাগি আছো ঠিক আছে লাগিম এনেই কেনে এইফালে পুৰা প্ৰস্তুতি চলি আছে দীপাৱলী উপলক্ষে পাই হৈছে আৰু কালি দেখা পাব আপোনালোকে ৰাতি নাইট ভিউটো গেট বনি আছে গেট হৈ আছে ঠিক আছে বিজুলী বাহিৰে বনাইছে ইয়াত চাকি দিব চাকি এই ঠেঙি ৰ'ব এই ঠেঙি ৰ'ব মুখ্য চাকি ইয়াত এতিয়া মানে চাহ বিৰতি চলি আছে আৰু নেকি চাহ বিৰতি ঠিক আছে এইফালে লাগি আছে বাৰু মানুহ যথেষ্ট মানুহ হ'লে নাৰিকল পাতৰ গেট এইফালে এখন শৰাই বনাইছে চাওক কি সুন্দৰ পৰিৱেশ আপোনালোক আহিব অহাকালি 6 কাতি গোবৰ্ধন পাৰা শিৱ মন্দিৰৰ প্ৰাংগণত এটি মধুময় দৃশ্য হ'ব সেই সন্ধিয়াটি এইটো চক্ৰ বিহু বনাইছে ইয়াত চাকি থাকিব ইয়াত চাকি দিব ঠিক আছে নেক্সট ভিডিঅ' কালি আকৌ পাব সন্ধিয়া যদি চাব বিচাৰে চেনেলটি আজিয়ে ছাবস্ক্ৰাইব কৰি থৈ দিব এইখন এখন শৰাই বনাইছে কি সুন্দৰ ধুনীয়া আম কিছু হৈছে বাৰু এইফালে গেটটো বনাই আছে তুমি কি কৰি আছা আৰম্ভ কৰি আছে চালিৰ কাম ঠিক আছে বঢ়িয়া বঢ়িয়া এইফালে পাই আমাৰ কাম সম্পূৰ্ণ হৈছে আৰু আৰু বিশেষ কাম নাই নেকি গেটৰো কাম পাই হৈছে আৰু গেটখন চাওক নিভাজ অসমীয়া হেৰিত বনোৱা হৈছে নাৰিকল পাতেৰে নাৰিকল পাতৰ গেট এইখন নাৰিকল গছৰ পাত বাবু কিহত লাগি আছা চিমেণ্টত এইটো হেপী দিৱালী নেকি হেপী দিৱালী কাম পাই হৈছে সুন্দৰ